গাইজ আজি ভাত আৰু কণী চেলেঞ্জ হ'ব দুটা কণী আছে লগত পিঁয়াজ নেমু আৰু কাঁচা জ্বালা আছে খাই বঢ়িয়া লাগিব একদম ডাঙৰ কাঁহীত লৈছোঁ দুয়োৰে পূৰা সমান আছে গতিকে এতিয়া চেলেঞ্জ কৰাৰ কথা আৰু চেলেঞ্জত জনকত আজি পুৰস্কাৰ আছে আৰু পুৰস্কাৰ হ'ব নগদ 100 টকা 100 টকাটোতে থৈ দিলোঁ যাৰ আগতে শেষ হয় 100 টকাটো লৈ যাব পাৰিব তো এতিয়া বৰ বেছি দেৰি নকৰোঁ আজি চেলেঞ্জটো আৰম্ভ কৰি দিওঁ আপোনালোকে চাই থাকিব 1 2 3 ষ্টাৰ্ট তো গাইজ আজিৰ চেলেঞ্জত মই জিকি গ'লোঁ 100 টকাটো পাই গ'লোঁ এবাৰ হাৰি গ'ল এতিয়াও খাই আছে খোৱা নাই হাৰিছে চাফা কৰিছোঁ গাইজ চাফা কৰি দিলেও লাভ নাই 100 টকাটো এইটো আগতে লৈ ল'লাক হাৰি গ'ল